হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল টেক আছাম। বন্ধুসকল, আজি মই আপোনালোকক শিকোৱাম যে পি এম এছ পি ৱাইৰ এজেণ্টৰ বাবে যোগাযোগ কেনেকৈ কৰিব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে গুগল ক্ৰম অ'পেন কৰি ল'ব আৰু চাৰ্চ বাটনত লিখিব প্ৰধানমন্ত্ৰী শিশু বিকাশ যোজনা। অ'কে, তাৰপিছত চাৰ্চ কৰি দিব আৰু ইয়াৰ লগে লগে চাওক প্ৰথমতে যিটো পেজ, যিটো হেৰি লিংকটো দেখা পাইছে, সেই লিংকটোত ক্লিক কৰিব। আৰু ইয়াৰ আগতে বন্ধুসকল থ্ৰী ডটত ক্লিক কৰি আপুনি চাইটটো ডেস্কটপ চাইট বনাই ল'ব। অ'কে, বন্ধুসকল ডেস্কটপ চাইট বনাই লোৱাৰ পিছত ফাৰ্ষ্টত দেখা পোৱা যিটো লিংক আছে সেই লিংকটোত ক্লিক কৰিব লাগিব। অ'কে, আৰু ফ্ৰেণ্ডছ, ইয়াৰ লগে লগে অলপ সময় লোডিং লৈ এটা নতুন পেজ খোল খাইছে আৰু ইয়াত দেখা পাইছে, চাওক ইয়াত দেখা পাইছে জইন নাও। এই জইন নাওত ক্লিক কৰি আপুনি সিহঁতৰ লগত কণ্টেক্ট কৰি জইন হ'ব পাৰিব। অ'কে, মই ইয়াত জইন নাওত ক্লিক কৰি এতিয়া দেখুৱাম। ফ্ৰেণ্ডছ, ইয়াত জইন নাওত ক্লিক কৰাৰ লগে লগে এটা ফৰ্ম দেখুৱাইছে, খালী ফৰ্মটো, এই ফৰ্মটো ফিল আপ কৰি দিব লাগিব। অ'কে, ইয়াত প্ৰথমতে আপোনাৰ নামটো ভৰাব, মই মোৰ নামটো ভৰালোঁ, তাৰপিছত মোবাইল নম্বৰটো দিব, তাৰপিছত ইমেইল আইডি দিব। অ'কে, তাৰপিছত ফ্ৰেণ্ডছ ইয়াত আপুনি ৰুৰেল দিব, গাঁও, তাৰপিছত নিজৰ এড্ৰেছটো লিখিব, তাৰপিছত আপোনাৰ পিনক'ডটো লিখিব। অ'কে, তাৰপিছত আপোনাৰ পান কাৰ্ড নম্বৰটো লিখিব, তাৰপিছত বন্ধুসকল আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো লিখিব, লিখি কেনে চেণ্ড ৰিকুৱেষ্টত ক্লিক কৰিব লাগিব। অ'কে, বন্ধুসকল ইয়াত চেণ্ড ৰিকুৱেষ্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইনফৰ্মেশ্যনখিনি কোম্পানীৰ ওচৰত গুচি গ'ল আৰু সিহঁতে প্ৰয়োজন অনুসাৰে আপোনাৰ লগত যোগাযোগ। বন্ধুসকল, ইয়াৰ পিছত আপুনি ওপৰত দেখা পোৱা কণ্টেক্ট ইয়াত ক্লিক কৰি আন এটা পেজ এইটো ভৰাব। অ'কে, আৰু এই পেজটো ফিল আপ কৰিব, ফিল আপ কৰি কিনে আপুনি আকৌ চেণ্ড ৰিকুৱেষ্টত পঠাই দিব। অ'কে, প্ৰথমতে নাম লিখিব, তাৰপিছত ইমেইল তাৰপিছত ফোন নম্বৰটো লিখিব। অ'কে, তাৰপিছত ইয়াত আপুনি কিবা এটা কমেণ্ট নাইবা কিবা এটা মেছেজ লিখি চেণ্ড ৰিকুৱেষ্টত ক্লিক কৰিব। অ'কে, মই ইয়াত লিখিলোঁ হেল্ল' ছাৰ নাইবা মেম, মাজত এটা ডিয়াৰ লগাই দিব, হেল্ল' ডিয়াৰ ছাৰ মেম। অ'কে, তাৰপিছত এটা কমা দিব, দি কেনে আপুনি কিবা কিবি লিখি দিব। অ'কে, মই লিখি দিলোঁ কিবা কিবি, গতিকে আপুনি আপোনাৰ নিজৰ মতে লিখিব, মই জাষ্ট আপোনালোকক দেখুৱাই দিবৰ কাৰণে কিবা এটা জাষ্ট লিখিলোঁ। অ'কে, বন্ধুসকল মেছেজটো লিখি চেণ্ড ৰিকুৱেষ্টত ক্লিক কৰিব আৰু সিহঁতে নিজে আপোনাৰ লগত প্ৰয়োজন অনুসাৰে কণ্টেক্ট কৰিব। অ'কে, বন্ধুসকল আজিলৈ ইমানেই। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ সৰু চেনেল। ধন্যবাদ।